Nam nam nam. Double double mari ya. Nam nam. Sampai. Awasta. Tu bike par hobon nai ate onde. Hello guys and welcome back to my YouTube channel. And aji eta notun vlogot soboke swagat korisu. And aji goi asu ami Bishnath Charlie pra Bhalukung. To vlog tu aji sai interesting hobo oloman. And Bhalukung at ki hoy ase ba. Bhalukung tu ekebare paharor kuna taipor hoy aru Arunachalor ifale. Bhalukung phale ki apnar heli vlog jabo pari. Tawang tarpisot Selapas, selapas, sebelah heavy heavy offroading jaga bilang, pura pahari jaga bilang, warna solar, eval dia jai, lalu pun par begini, pas bunai jago lagi eval. Bol, tuh sampai rugi ya saya tuh. BP, bodoh dong. Itu dekhi paise right side sari clock tower to bhai ami ahi pai gaisu eta soy bari and ola bola borukhon di ase and ola bola rodu ulai ase na jano ki dhoronor hoye ase botor tu aji bahut din agar bike or speed to iman utrai nai Cicak kuri aku ya, ihoi, wah ini mila-mila saya sekiman berapa sih? Tuh boy, kami itu ahi pakai kusum Bali pada, tuh aku lihat dikit pakai sih itu ada kuru-kura center hoi, tuh itu hoi Bali pada center, and Bali pada per kami lopo lagi bo right turn, halo pung jabor karena, tuh ya traffic point ada sih, karena kami right turn loh ini, kami jabor lagi bo halo pung. Yata lagi ase pura bhir. To yar pura ami right turn loi ghuri meli ahi golu. Etia itu Bhalukung road. Go slow yata to mane bahut manu bhir. And aji deobar tate aji bazar bar to manuh aru bhir hobo yate aji to amiyo lahe lahe jabo laibo and jodi agot jodi olop bhal jaga saga tane dekha pao photo soto uthibor kane koba rokhi dim okoman uniyake photo soto uthi pni ami ulai dim
এতিয়া আৰু ভালুকপুং গৈ পাবৰ কাৰণে বেছি সময় নাই আৰু আৰু বেছি দূৰ নাই ভালুকপুং তো ঋষিকেশ এয়া হালকা হ'ব গৈছিলে হি হালকা হৈ আহিলে তো এনেকৈ জংঘলৰ মাজতে আমি এতিয়া ৰাস্তা আছে তাৰ মাজতে ৰখি আছোঁ আমি ইয়াতে কি লিখা আছে প্ৰো এলাৰ্ট টুডে এলাইভ টুমৰো তো বাইক এয়া এণ্ড টায়াৰ পুৰা নিউ হৈ গৈছে চলোতে চলোতে তো গৈ থাকোঁ ইয়াৰ পৰা দুটামান ফটো উঠিম বুলি ভাবিছোঁ ইয়াতে এণ্ড আজি ডাৱৰো পুৰা বঢ়িয়া দি আছে ক্লাউড শ্লাউড বঢ়িয়া হৈ আছে তো ভালুকপুঙত ইয়াতে লাগি আছে পুৰা ট্ৰাফিক জাম তো ইয়াত পাছ বনাই বনাই চবে সোমাই আছে তাৰ কাৰণে ইয়াতে বহুত দেৰি লাগে এণ্ড আমি সোমাই গ'লোঁ এইটো ৰাইট ছাইডৰ ৰাস্তাটোত আমি একেবাৰে যাম তললৈকে যোনটো জেগাত মানে গৈ পিনি আমি নদীৰ ওচৰ পাই যাম তালৈকে যাম আমি যদি পাৰোঁ বাইকখন একেবাৰে আমি তালৈকে লৈ যাব চেষ্টা কৰিম যদি পাৰি এণ্ড যদি নোৱাৰি তেতিয়াহ'লে বাইকখন ইয়াতে থৈ পিনি যাব লাগিব আমি তো বাইক ইয়াতে থৈয়ে যাব লাগিব চাগে বাইকটো কি ইয়াতে থৈ যাব লাগিব যাব নেকি তালৈকে তাত নাযায় অঁ গৈছে নহয় বাইক অঁ বাইকটো লৈ গ'লে ভাল তাতে গ'লেও পাৰ্কিং নেকি গৈ দিওঁ তালৈকে কি হয় পুৰা পানী হৈছে দেখোন নাম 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 ডাবুল যাব নোৱাৰি ইয়াত নাম নাম ভাই অৱস্থা তো বাইক পাৰ হ'ব নাই ইয়াতে সন্দেহ মানুহবিলাক অহা যোৱা কৰি দেখি পাই আছোঁ বাট বাইক লৈ যোৱা মানুহ দেখি পোৱা নাই আমিয়ে প্ৰথম চাগে নাই আৰু কোনোবা আছে যদিও নাজানো তো পুৰা শ্লপিং একেবাৰে ইয়াতে বঢ়িয়া লাগিলে ঋষিকেশৰ আধা ৰাস্তাত নমাই দিলোঁ তো ভাই কোন কোন ফালেদি আছে ৰাস্তা চাই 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 লাহে লাহে গৈ থাকোঁ এণ্ড ইয়াতো আছে এটা সৰু মৰু ৰিভাৰ ক্ৰছিং দেখোন জায়গা শিলৰ ওপৰে পৰা আহি যা তো পানী কেনেকৈ হৈ গৈছে বাঢ়ি গৈছে নহ'লে আচলতে ৰাস্তাটো ক'ব গ'লে এইটোৱে আছিলে তো গাড়ী চাড়ীও সোমাই অহা ৰাস্তাটো এইটোৱে হয় ঋষিকেশ পাৰ হৈ আহি আছে পানীত সোমাই সোমাই ৰখি দিওঁ তাৰ কাৰণে তো ভাই ইফালেও গোটেই পাহাৰ
ইফালো গুটে পাহাড় আকফালে এটা নদী আছে মই আপোনালোকক দেখাম হেইটো জায়গাতে গৈ আছো বৰ্তমান নদীটোৰ সৰত তো বঢ়িয়া লাগিব গুটে ৰাস্তাটো এনেকে হিল সিলে আছে এন পানী হিল তো এতিয়া অলমান অফরোডিং হৈ যাব তো এই ফালে দি আহিব লাগিছিল সা এই ফালে দি আগতে বহুত দিনৰ পাছত আহিলো এতিয়া ইয়াতে এণ্ড লোকেশ্যনটো বহুত চেঞ্জ হৈ গ'ল আগতকে এতিয়া দুটা ৰাস্তা এইটো ৰাস্তা পুৰা জাম গাইছ আমি আহি পাই গ'লো ইয়াতে এণ্ড এইফালে আছে নদী দেখি পাইছে বেক সাইডে কি ধুনীয়া তো ফ্রন্ট ক্যামেরা দিয়েহে মই ভিডিও কৰি আছো বৰ্তমান এতিয়া তো বেক ক্যামেরা দি আপোনালোকক অলপ দেখাই দিছো ভিডিওবোৰ ইয়াৰ লোকেশ্যনটো কেনেকুৱা পানী পুৰা বাঢ়ি গৈছে ইয়াতে পানীৰ ঢৌ চাই লওক এবাৰ ইয়াত সব মানুহবিলাক আহি আছে ইয়াতে বহি আছে সবফালে ইয়াতে গৰুও আহিছে পুৰা বতৰটো চাই লওক ডাৱৰ পুৰা আহি আছে সবে আজি উইকেণ্ডৰ এণ্ড যিহেতু আজি ছানডে সেইকাৰণে সবে ইয়াতে আহি পিনি আজি অলপ এনজয় কৰি আছে তো আমাৰ বাইকখন থৈ দিছোঁ ইয়াতে এণ্ড আমি এতিয়া অলপ ইফালে ইফালে ঘূৰি পিনি লোকেশ্যনটো অলপ এক্সপ্ল'ৰ কৰিম গাইছ আমি এতিয়া ইয়াৰ পৰা ওলাই দিম বুলি ভাবিছোঁ এতিয়া আমাৰ লগত মাধুৰ্যটো নাহিলেই নাহিলে ৰাতিপুৱা আমাৰ লগত যোনটো প্লেনিং হৈছিলে সেইবিলাক চব গণ্ডগোল হৈ গ'ল এতিয়া আমি ইয়াৰ পৰা ওলাই দিম বুলি ভাবিছিলোঁ আমি আহি পালোঁ ইয়াত দুটা আঢ়ৈটামানত তো তাৰপৰা এতিয়া আমি ইয়াত কমেও এঘণ্টামান হৈ গ'ল আমি ইয়াত বহি থকা এণ্ড অলপ ফটো চটো উঠিলোঁ ইয়াত ঢেৰ মানুহ আছিলে চবে ওলাই গৈছে আৰু এতিয়া আমিও ওলাই যাম বুলি ভাবিছোঁ ইয়াৰ পৰা তো আমিয়ে লাষ্ট এণ্ড ভিডিঅ'টো চাই আজি কেনেকুৱা পাইছে জনাই দিব